Hello everyone, ahor khokolu bhale ase. Welcome to my channel Porinita's World. Aji hoise October 10 tarikh aru aji bishesh kotha eta karone moi vlog tu start koru boli bhabilu. Asolate ebilak etiar pora kedin man jibilak vlog hobo hebilak moi je shoot kori jam aru kintu dunimanor dia deri hoi jabo. কথাটো হৈছে আমি কাইলে ঘৰ গৈ আছো গুৱাহাটী যাম তাৰ পিছত নাজিৰা যাম আৰু কথাটো হেপে কথা আছিল আৰু কাইলে বুলি কাইলে শুটটো মানে এতিয়া হেটো কাৰণে কৰিলো মই জাস্ট ব্লগটো ষ্টাৰ্ট কৰিছো হেখিনি হৈছে পেকিং এটাও কমপ্লিট হোৱা নাই এতিয়া হৈছে আপোনাৰ 5:45 আবেলি সময় হাজবেন্ড গৈছে অফিচ হলে আৰু আমাৰ মই মানে ব্লগটো ষ্টাৰ্ট কৰা কাৰণটো হৈছে এইটোৱে ইমান সোনকালে কাৰণ একদম মৰ্নিং ফ্লাইট আছে 6টা বজাতে আছে ফ্লাইটখন তাকো হৈছে ব্ৰেকিং ফ্লাইট 6টা বজাৰ পৰা 7:45লৈকে আছে সেইখন বেংগালোৰলৈকে আৰু বেংগালোৰৰ পৰা আছে 9:45 নে চামথিং মোৰ একজেক্টলি টাইমটো মনত নাই খালি এটা 15ত মানে হেৰি হ'ব আমি গৈ পামগৈ আৰু গুৱাহাটী পামগৈ সেইকাৰণে মই এতিয়াৰ পৰা ষ্টাৰ্ট কৰিলোঁ আৰু মানে একদম ৰাতিপুৱা হ'লে আন্ধাৰ হৈ থাকিব ন তেতিয়া ষ্টাৰ্ট কৰিবলৈ বেয়া হ'ব বাকীখিনি মই এয়াৰপৰ্টৰ পৰা ষ্টাৰ্ট কৰিম ঠিক আছে আপোনালোকে চাই থাকিব দেই ব্লগটো আৰু এটা কথা এই ব্লগটো মই দেৰিকৈ দিম হা কাৰণ তাতে ৱাইফাই পাওঁ নাপাওঁ ৱাইফাইটো আমাৰ নাই তাতে আৰু আপোনাৰ কি বুলি কয় নেটৱৰ্ক চাগে ইমান হেৰি নহ'বও পাৰিব নহয় সেইটো কাৰণে মই ভাবিছোঁ ব্লগটো তেতিয়া অকণমান দেৰিকৈ দিম মানে আহি পেলাইহে দিয়া হ'ব সেইটো হৈছে 21 তাৰিখৰ পাছত তথাপিও আপোনালোকে চাব এইটো বেক ডেট যাব বেয়া নাপাব তাৰ কাৰণে ঠিক আছে এয়াৰপৰ্টত লগ পাই আছোঁ আমি এয়াৰপোর্ট পালোহি আৰু আমাৰ টাৰ্মিনেল হৈছে মানে 2 এটা দুটা এয়াৰপোর্ট আছে এটা টাৰ্মিনেল নম্বৰ 1 এটা টাৰ্মিনেল নম্বৰ 2 আৰু 1টো হৈছে ডমেষ্টিকৰ কাৰণে আৰু 2টো হৈছে আপোনাৰ ইণ্টাৰনেশ্যনেলৰ কাৰণে কিন্তু যেতিয়াৰ পৰা কৰোণা হৈছে নহয় কৰোণা হোৱাৰ পিছৰ পৰা আপোনাৰ মানে আমাৰ ফ্লাইটখনো ডমেষ্টিকখনো 2ৰ পৰাই আহে এতিয়া একদম এয়াৰপোর্টৰ ওচৰখিনি পাইছোঁ আৰু এইটো যে ইমান ধুনীয়া হয় দেখিবলৈ নহয় একদম ওপৰখিনি দেখিবলৈ বিৰাট ধুনীয়া লাগে মানে মই অকণমান সেই মানে ভিডিঅ'টো কৰাৰ অকণমান ট্ৰাই কৰিছিলোঁ আৰু গাড়ীৰ পৰাই লৈছোঁ যিহেতুকে এইটো হৈছে আপোনাৰ ইণ্টাৰনেশ্যনেল যিটো আপোনাৰ টাৰ্মিনেল নম্বৰ 2 সেইটো হয় এয়া চাওকচোন কেনেকুৱা ধুনীয়া সিহঁতৰ মানে ইমান ধুনীয়াকৈ জানো বনাইছে নহয় দেখিবলৈকে বৰ ভাল লাগে আৰু মানে নালাগে যে আমাৰ ইয়াৰে হয় বুলি ইণ্ডিয়াৰ হয় বুলি নালাগে মানে আৰু মই বিশেষ দেখাও নাই বাৰু বেলেগ এয়াৰপৰ্ট অকল গুৱাহাটী এয়াৰপৰ্ট আৰু সেইদিনাখন বেংগালোৰটোও দেখা পালোঁ আৰু এতিয়া এইটো বৰ ভাল লাগে গৈ পেলাই আৰু আমাৰ গেটখন আছিলে আপোনাৰ 7 নম্বৰত আছিলে এইটো 2 নম্বৰ পালোহি আমি 6 নম্বৰ মানতে ৰখিলোঁ তাৰপৰা এইফালেদি আমি সোমাই গৈছিলোঁ এইটো চাওক এইডোখৰ আমি এনেকৈ ৰখি ল'লেই নামিলোঁ মানে মই জাষ্ট এনেই অকণমান দেখুৱাবৰ কাৰণে ট্ৰাই কৰিছোঁ এইবিলাক চব চলি আছে সেইপিনেও মানুহ নামি আছে আৰু এতিয়া চব মাত্ৰ 4টা বাজিছেহে ৰাতিপুৱা একদম পূৰা আন্ধাৰে হৈ আছে গোটেইখন আৰু ওপৰৰখিনি চাওক কেনেকৈ আমি আহি পাই গ'লোঁ আৰু এতিয়া বাজিছে 4:25 এতিয়া আমি কৰিম ছিকিউৰিটি চেক দেখিবলৈ বিৰাট ধুনীয়া এইটো এয়াৰপৰ্টটো ইমান ধুনীয়া এইটো চাওক না মই দেখাবহে পাৰিছোঁ আৰু দোকানখন ইমান জলদি খুলিলে যে খোলাই থাকে বাৰু খালি এয়াৰপৰ্টত ল'বলৈ এটাই বৰ দিগদাৰ বহুত দাম হয় মানুহবিলাক গৈ আছে খালি আমাৰ কিবা খাবা নি 45 যোৱাবাৰো সেইটোৱে আছিলে 47B কৰিলে তাৰপিছত আমি গেটলৈ গৈ আছোঁ আৰু এইবিলাক দেখিছেনে দেখাৰ লগে লগে কাপোৰবিলাকে টানিয়ে লৈ যায় আমাক এইবিলাক এয়াৰপৰ্টটো বহুত ধুনীয়া এইটো হৈছে আপোনাৰ টাৰ্মিনেল 2 ইয়াতে আপোনাৰ ডমেষ্টিক আৰু ইণ্টাৰনেশ্যনেল দুয়োটাই থাকে কিন্তু আমি এতিয়া আহিলোঁ ডমেষ্টিকৰ ফালে ইণ্টাৰনেশ্যনেল দেখুৱাব নোৱাৰিলোঁ বেলেগ ফালে গুচি আহিলোঁ আমি এইবিলাক চাওঁ গৈ আছোঁ মই দেখাই দেখাই গৈ আছোঁ কৰাইছোঁ
পিকচার কিবা দেখুৱাই থৈ দিয়া আমি এতিয়া মানে ফ্লাইটত বহিলো এতিয়া বহুত ৰাতিপুৱা হৈ আছে ৰাতিপুৱা মানে কি আৰু 6টা বাজি বোলে 20 মিনিট আছে কিন্তু আপোনাৰ হেৰি মানে পুৰা আলাৰ্ম হৈ আছে শুনি চাওক ফোনটোহে দেখা পালে কাৰণ এইখন ক্লাছখনৰ কাৰণে পুৰা আন্ধাৰ হৈ আছে মই এনেই অকণমান চাওঁ কৰিব পাৰোঁ যদি ভিডিঅ'টো এনেকৈ কৰি পেলাই এয়াৰপৰ্টত ভিডিঅ'ত বেছিকৈ কৰা নাই কাৰণ ভয় লাগে ন পুলিচবিলাক পিং পাং দি ঘূৰি ফুৰিছে সেইকাৰণে ভয় লাগে আৰু এতিয়া আমি বহিলোঁ এতিয়া একদম এনেকুৱা শুনি আহিছে গোটেই ৰাতি শোৱা নাই কালি দুপৰীয়াও নহ'ল মানে সেয়া মানে টেনশ্যনতে শুব পৰা নাই তাৰপিছত এতিয়া শুনি আছোঁ ফ্লাইট এতিয়া টেক অফ কৰিব অকণমান ল'বলৈ মই চেষ্টা কৰিম ৰাতি আন্ধাৰতে অকণমান মোবাইলখন দেখাব চেষ্টা কৰিম কাৰণ এতিয়াতো আমাৰ এতিয়া 6:45লৈকে পোহৰ নহয়েই আমি ঠিক আছে তেতিয়া চাই দিব ভিডিঅ'টো এয়া আমাৰ ফ্লাইটখন এতিয়া টেক অফ কৰিবৰ কাৰণে প্ৰিপেয়াৰ কৰিছে আৰু গৈছে অলৰেডি প্ৰথমতে ঘপককৈ উঠাই দিছে মোৰ মানে কেনেকুৱা যে লাগি গৈছে ন গোটেই হাত চাত কঁপি গৈছে কিবা লাগি যায়গৈ আৰু এতিয়া খালে অলৰেডি উঠাইছে এতিয়া অকণমান অকণমানকৈ ধৰিব পৰা নাই চাগে আপোনালোকে আৰু এয়া চাওক এইটো মুম্বাই এয়াৰপৰ্ট আৰু এতিয়া একদম ৰাতিপুৱা হৈ যোৱা নাই অকণমান অকণমান পোহৰ হৈ আছে চাবলৈ মই সেইকাৰণে ভাবিলোঁ অকণমান তেনেকৈ কৰিয়ে দেখুৱাব চেষ্টা কৰোঁ কাৰণ ওপৰৰ পৰা কেনেকুৱা লাগে মুম্বাইখন মোৰ কেমেৰাত ইমান ভালকৈ অহা নাই কাৰণ মই মোৰ ফোনটোৱেদিহে কৰি আছোঁ তথাপিও দেখা পোৱা যায় ধুনীয়া লাগে আৰু হয়তো ধৰিব পৰা নাই সেইটো যেনে কিন্তু গোটেইখন সাগৰে আছে তাৰপিছতে এনেকৈ কৰি এই অলৰেডি উঠিছে এইখন চাওক মুম্বাইখন পূৰা দেখিবলৈ বিৰাট ধুনীয়া লাগে ওপৰৰ পৰা আৰু সেয়াই মই ভাবিছোঁ কিনো কওঁ এতিয়া ভাবিয়ে পোৱা নাই ৰখি গ'লোঁ সেইকাৰণে আৰু সেই অকণমান এতিয়া ইয়াৰ তলত কিন্তু পূৰা সাগৰখন আছিলে মই ভাবিছোঁ ডাঙৰ মাজত সেইফালেকে অকণমান দেখাওঁ বিৰাট ভাল লাগে আনফালে মই চাই ভাল পাওঁ আৰু সেইবাবে সদায় উইণ্ডোজখিনিকে ল'ব লাগে মোৰ কাৰণে মই চায়ে ভাল লাগে ডাঙৰখিনি দেখি পেলাই এতিয়া অলমষ্ট আপোনাৰ ৰাতি পুৱাই গৈ এতিয়ালৈকে পোহৰ গ'ল কিন্তু আমি এতিয়া মানে কোনখিনি আছোঁ সেইটোতো মই ক'ব নোৱাৰিম মানে আমাৰ এইখিনি উঠা হৈ গ'ল মই সেইকাৰণে এনেকৈ গৈ দেখাইছোঁ এইখিনি মুম্বাইৰপৰাও দেখাইছোঁ আৰু বেংগলোৰৰপৰাও অকণমান দেখাব ট্ৰাই কৰিলোঁ চিটি কেনেকুৱা হয় মই নাজানো কিন্তু এয়াৰপৰ্টটো কিন্তু দেখি পেলাই এনেকুৱা লাগিছে বহুত গ্ৰীনেৰী হয় জেগাখিনি আৰু আপোনাৰ কি আছে এইখিনি ফ্লাইটছ এয়া মই ওচৰৰ পৰা ল'ব পৰা নাই কাৰণ মই ভাবিলোঁ কোনোবাই কিবা ক'ব বুলি সেইকাৰণে মই লোৱা নাই এনেকৈ কৰি এনেই দেখুৱাই লৈ গৈছোঁ এতিয়া তলৰ পৰা এতিয়া গৈ আছে ফ্লাইটখন মানে প্ৰিপেয়াৰ কৰিছোঁ আৰু টেক অফ কৰিবৰ কাৰণে আৰু আপোনাৰ কি হ'ল এইটো কিন্তু বহুত ধুনীয়াকৈ চলাই মানে চলাইছে মানে বহুত ধুনীয়াকৈ মানে বহুত ফুল কাম একদম পুৰা লাহে লাহে উঠুৱাইছে অথনিখন ভালকৈ উঠুৱাইছিলে কিন্তু অথনি আপোনাৰ কি হ'ল হেৰি ঘপককৈ ব্ৰেক মাৰি দিলে মোৰ ফোন চোন কপি পৰি গ'ল মানে হাতৰ পৰা
আপোনালোকক দেখাবৰ বুলি মানে গোটেই ডাউৰৰ ফটো মানে ভিডিঅ'ই কৰিলোঁ। ইমান ধুনীয়া লাগে নহয় গৈ থাকোঁতে এনেকৈ কৰি, মই চাই ভাল পাওঁ। চ' আপোনালোককো মানে একদম জোৰ জবৰদস্তি দেখুৱাইছোঁ গোটেইখিনি। এইখন বেংগলোৰলৈ হয়, মানে তলৰ পৰা দেখা পোৱা যিখিনি গৈছে সেইখিনি আমি বেংগলোৰৰ পৰা উঠাৰ পিছতে হৈছে, কিন্তু কোন জেগা মই ধৰিব পৰা নাই। আৰু দেখিছে ইমান ধুনীয়া লাগে ডাউৰখিনি চব না কেনেকৈ কেনেকৈ। আৰু যে সঁচা কথা ক'বলৈ গ'লে মানুহে মূৰ্খ বুলি ক'ব মোক, মই যে আগতে গমেই পোৱা নাছিলোঁ এনেকুৱা এনেকুৱা হয় বুলি। যেতিয়া ফাৰ্ষ্ট ফ্লাইটত উঠি গৈছোঁ ন বিয়াৰ পিছত, তেতিয়াহে গম পাইছোঁ এনেকুৱা হয় বুলি। এতিয়া কিন্তু লাহে লাহে ফ্লাইটত উঠাৰ যিটো ভয় হয় সেইটো কমিলে, বাট প্ৰেচাৰটো বেছি হৈ গ'লে অলপ ভয় লাগে। সেয়াই গোটেই তলৰ এইখিনি মজা লাগে চাই পেলাই। তাকে আপোনালোকে বৰ নহ'ব হয় চাই থাকক। আৰু এনেকৈ তিনিটামান চাগে অকণমান সময় যাব চাগে, দুই এক মিনিটমান যাবই চাগে এনেকৈ কৰি পেলাই। মানে হাতখন লৰি আছে বহুত বেছিকৈ। এয়া পাই গ'লো অসম। মইতো গা ধুম পায়, মইতো গা ধুম এতিয়া। অঁ মই ধুৱা থাকিবলৈ সমাপ্ত করো বলে